সো আমি এতিয়া যাই আছো বিহু চাবলৈ। মোৰ ফ্ৰেণ্ডো আহিছে, ফ্ৰেণ্ডো ওলাই আছে ঘৰত আহিব, যিহেতু একদম একদম সম্পূৰ্ণকৈ চাব, একদম আৰম্ভৰ পৰা একদম শেষ হ'লো ভিডিঅ'টো চাব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। সো আমি এতিয়া যাম, ওলাম, ওলাই আহিছে। এই মোৰ ফ্ৰেণ্ডো ওলাই আহিছে, চাওক মানে মানে কি হ'ল, এই মাত্ৰ জাষ্ট বাইকৰ পৰা নুম কেনে যাই আছোঁ আমি। মোৰ নামটো মোৰ ফ্ৰেণ্ডৰ, আমি আহোঁতে লেটে কৰিলোঁ, তাকে দেখোন প্ৰগ্ৰাম আৰম্ভই কৰিছে, আগতে আহিব লাগিছিল। এটা ফ্ৰেণ্ডৰ কাৰণে ৰখি আছিলোঁ, আহোঁতে লেট হৈ গ'ল, প্ৰগ্ৰাম আৰম্ভ হৈ গৈছিল ইয়াতে।